हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। आशा करूँ आपनलोके सबे भाले आसे। तो मैं खाली कोई थाको वीडियो नबनाओ नबनाओ बोले आको बनावे। तो टाउन आहिसिलु अकनमान फुरिबोले। तो आहिकेने भाबिलु माने केएफसी किबा खाइ जाउ, माने टाउन आहिले केएफसी नाखाले माने ভাল নালগে আৰু। तो ইয়াতে আহি অকমান বহিলু, বহি কেনে মই অৰ্ডাৰ কৰিলু, কিবা কিবি অৰ্ডাৰ দিলু। তো অকমান ৰখিব লাগিব কাৰণ বহুত ভিৰ আছে। তো আমাৰ তো অকমান দেৰি হ'ব বুলি কৈছে। তো আমি ইফালে ৰখি আছো, বহি আছো খাবৰ কাৰণে। তো অকমান গুটেখিনি দেখাই দিছো ৰব, খুৰাই কেনে কিমান মানুহ আৰু আহিছিলে, খাই কেনে গুচি গ'ল আৰু বহুত মানুহ আহিছিলে মানে। তো মানে ভাল লাগে আৰু খাই কেনে। আৰু ইভিনিং সময়ত অকমান ফুৰিলে এনেও সবৰে ভাল লাগে ন। তো অকমান ফুৰিলো, এতিয়া খাম। আমাৰ অৰ্ডাৰটো আহি আছে, মানে হৈ গ'ল আৰু, দি পঠাইছে। তো এইফালে চাওক, খাই কিনে আধা কৰিছোঁ, তাৰপিছত ভিডিঅ' বনাইছোঁ। মানে মই মানে ভাবা নাছিলোঁ বনাম বুলি, ভাবিলোঁ অকণমান বনাওঁ আৰু। তো মোৰ ভিডিঅ' বনাই কিনে বহুত ভাল লাগে, সেইকাৰণে মই বনাওঁ। ভাবিব যে খাই আছে, এইখিনিও ভিডিঅ' দেখাব লাগে নেকি, সেইটো নহয়। মই মানে ভিডিঅ' কৰি কিনে বহুত ভাল লাগে, ক'ত গ'লো, কি কৰিলোঁ, ফুৰিলোঁ, তো এইবিলাক বনাই কিনে পিছলৈকে যাতে চাব পাৰোঁ আৰু। তো সেইকাৰণে মই বনাওঁ, মোৰ বহুত ভাল লাগে বনাই কিনে। সেইটো কাৰণে মেইন হৈছে, সেইটো কাৰণত পিছলৈ চাব পাৰিম আৰু, যে মই ইফালে সিফালে গৈছিলোঁ, এইটো ঠাইত গৈছিলোঁ, এনেকুৱা কৰিছিলোঁ, এইটো কৈছে, সেইটো কাৰণে মই ভিডিঅ' বনাওঁ। তো মোৰ বহুত ভাল লাগে। তো এতিয়া চাওক, একদম মানে ইভিনিং হৈ গৈছে আৰু, তো জলদি জলদি যাব লাগে আৰু। তো খাই কিনে ওলালো, মানে আমি অৰ্ডাৰ দিলোঁ যে অৰ্ডাৰটো আহি পাওঁ, মানে দেৰি হ'ল অকণমান, ৰখিলোঁ বহুত টাইম, ৰখিলোঁ মানে বহুত, মানে লাষ্টত আছিলোঁ আমি। তো সেইকাৰণে আমাৰ দেৰি হ'ল। ইফালে আকৌ ম'ম' খাবলৈ অকণমান ৰখিলোঁ, খাই কিনে ম'ম' খালোঁ আৰু পেট হেক একদম ভৰ্তি হৈ গৈছে আৰু নোৱাৰোঁ বেলেগ একে খাবলৈ। তো এইখিনি আছিলে আজিৰ ভিডিঅ'টো। তো ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব।